সেয়ে নেকি মহিষী বাল্মীকিৰ কন্যা তপোবন? হয় দেৱী, সেয়াই গৈছে মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবন, য'ত বিৰাজ কৰিছে সুখ শান্তি স্বৰ্গতকৈও অধিক। লক্ষ্মণ, কি হ'ল লক্ষ্মণ? কি হৈছে তোমাৰ? নাই নাই, পূৰ্ণিমাৰ চন্দ্ৰখেন মুখনি কিয় দেখো আজি আউসীৰ দৰে? কোৱা লক্ষ্মণ, কিয় দেখো তোমাৰ চকুত লোটকৰ পুত্ৰ কণা? নাই দেৱী, মোৰ একো হোৱা নাই। ব'লা দেৱী, বিলম্বৰ নাই প্ৰয়োজন। আমি আৰু কিছু দূৰ আগবাঢ়ি যাওঁ মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবনৰ দিশে। নহয় লক্ষ্মণ, দেৱী, নহয়, মিছা নামাতিবা। নিদিবা কষ্ট এই জানকী মাতৃ। কোৱা লক্ষ্মণ, কি হৈছে তোমাৰ? কিয় আজি তোমাৰ এনেকুৱা অৱস্থা? কোৱা লক্ষ্মণ, দেৱী, দেখিলে যে লোটক তোমাৰ চকুত নোৱাৰিছে থাকিব স্থিৰ হয়। কোৱা লক্ষ্মণ, কি হৈছে তোমাৰ? জননী স্বৰূপা এই জানকী মাতৃক মই কোনোদিন কোৱা নাই মিছা কথা। কোনোদিন কৰা নাই মই মিছা অভিনয়। কিন্তু আজি কিবা দৰে মই প্ৰকাশ কৰোঁ সেই নিদাৰুণ সত্য মাতৃৰ আগত। লক্ষ্মণ, দেৱী, তুমি মৌন হৈ আছা কিয়? নাই দেৱী, লক্ষ্মণ, নাই নাই, তুমি আঁতৰি গৈ আছা কিয়? নাই নাই দেৱী, কোৱা লক্ষ্মণ, মোৰ একো হোৱা নাই। কি হৈছে তোমাৰ? নাই দেৱী, কোৱা লক্ষ্মণ, একো হোৱা নাই। কোৱা লক্ষ্মণ, তেনেহলে তুমি কান্দিছা কিয়? নাই কদা, কোৱা, নাই কদা কোৱা দেৱী। মোৰ স্নেহৰ দশৰথী নাই, নাই, শ্ৰীৰামৰ দেৱী। অনুজ, মিছা নামাতিবা। নিদিবা কষ্ট এই জানকী মাতৃ। কোৱা লক্ষ্মণ, নাই দেৱী, কি হৈছে তোমাৰ? একো নাই। কোৱা লক্ষ্মণ, নাই দেৱী, কি হৈছে তোমাৰ? মোৰ একো হোৱা নাই। কোৱা লক্ষ্মণ, নাই দেৱী, কোৱা লক্ষ্মণ, নাই। ওলাই যাব। কোৱা, কি হৈছে তোমাৰ? হে চন্দ্ৰ সূৰ্যাদ্ৰী নক্ষত্ৰ মণ্ডলী, কিবা দৰে তোমালোকে চাই আছাই নিদাৰুণ দৃশ্য। হে ব্ৰজপানী, তোমাৰ বজ্ৰৰ আঘাতে এই লক্ষ্মণক শেষ কৰি দিয়া নাই কিয়? লক্ষ্মণ, মাতৃ, হে চিৰপূজ্য লক্ষ্মণ, জগধাত্ৰী, সতীত্বৰ জীৱন্ত প্ৰতিমা, অযোধ্যানাথৰ আদেশ, সূৰ্যবংশী ৰঘুকুলক নিজ কলংক কৰিবৰ হেতু লক্ষ্মণ, এৰি যাব লাগে। দেৱী, এৰি যাব লাগে গৌৰ অৰণ্যৰ মাজত। কিন্তু লক্ষ্মণ, এৰি যাব লাগে অৰণ্যৰ মাজত। কিন্তু কাক লক্ষ্মণ? নাই দেৱী, কাকে অৰণ্যৰ মাজত এৰি যাব লাগে? নাই দেৱী, কাকো নালাগে দেৱী। কোৱা লক্ষ্মণ, নাই নাই নাই, কাকে অৰণ্যৰ কাকো মাজত নালাগে এৰি যাব দেৱী, লাগে? কোৱা কাকো এৰি যাব লক্ষ্মণ, নালাগে। কোৱা কাকো নালাগে লক্ষ্মণ, দেৱী, কোৱা কাকো লক্ষ্মণ, নালাগে দেৱী, কোৱা লক্ষ্মণ, কাকো নালাগে এৰি যাব। সঁচা কোৱা লক্ষ্মণ, কাকে অৰণ্যৰ মাজত এৰি যাব লাগে? তোমাক দেৱী। নাই নাই দেৱী, নাই নাই, দেৱী, নাই তোমাৰ ভক্তি এই অভাগিক প্ৰতিময়। নাই দেৱী, হয় ভগৱতী, তুমি দেৱী, এতিয়াও স্থিৰ হৈ আছা। দেৱী, তুমি এতিয়াও স্থিৰ হৈ আছা। নাই দেৱী,
নেকি আছিল নেকি তোমাৰ মনৰ ইচ্ছা লক্ষ্মণ লক্ষ্মণ দেৱী আজি আজি সৈন্য মই দেখিছো সকলো নাই নাই দেৱী নাই দেৱী দেৱী যত মানে আছে অভিশাপ দিয়া মোক লক্ষ্মণ হে দেৱী দশৰথী শ্ৰীৰামৰ তেজ মই গৰ্ভত কৰিলো ধাৰণ অভিশাপ দিয়া মোক তুমিতো আছিলা মোৰ চিৰ সহচৰ বুজিব নোৱাৰো মই কিদৰে তোমাৰ অৰণ্যৰ মাজত অকলে দেৱী অকলে দেৱী ক্ষমা কৰা দেৱী ক্ষমা কৰা মোক দেৱী কেৱল মই পিতৃতুল্য দাদা শ্ৰী ৰামচন্দ্ৰৰ আদেশ মাত্ৰ কৰিছো পালন দেৱী মোক ক্ষমা কৰা দেৱী মোক ক্ষমা কৰি দিয়া তুমি দেৱী ক্ষমা কৰি দিয়া মোক কবাগৈ ৰামক জনাইছো প্ৰণাম দেখি তেওঁৰ চৰণত জন্মান্তৰে ৰাম হেন স্বামী পাওঁ নাই দেৱী কিন্তু লক্ষ্মণ এই নাই সীতা হেন জনম মই নাই কিন্তু লক্ষ্মণ দেৱী বনৰীয়া জীৱ-জন্তুৰে পৰিপূৰ্ণ এই অৰণ্যৰ মাজত মই কলৈ যাম লক্ষ্মণ নাই দেৱী মই ক'ত থাকিম মই কলৈ যাম নাই লক্ষ্মণ দেৱী তুমি স্থিৰ হোৱা দেৱী তুমি স্থিৰ হোৱা তুমি ভাগ্যৰ লিখন বুলি দেৱী ভাগ্যৰ লিখন বুলি তুমি অসীম শক্তিৰে ধৈৰ্য ধৰা দেৱী ধৈৰ্য ধৰা ভগৱন্তই তোমাক কৰিব সহায় দেৱী দেৱী তোমাক ভগৱন্তই কৰিব সহায় দেৱী মোৰ তোমাৰ দৰে দেৱৰ যেন জন্মান্তৰে পাওঁ সেই অভাগীৰ আশীৰ্বাদ যদিহে ফলিয়াই তেন্তে ধৰ্ম জয়ী হোৱা চিৰকাল নাই দেৱী ধৰ্ম জয়ী হোৱা চিৰকাল নাই দেৱী নাই ক্ষমা কৰা দেৱী এই ঠাকুৰ লক্ষ্মণৰ শতকোটি অপৰাধ দেৱী মাৰ্জনা কৰা তুমি দেৱী শতকোটি অপৰাধ মাৰ্জনা কৰা
লক্ষ্মণৰ এই দুৰ্ভগীয়া লক্ষ্মণৰ ভগ্ন হৃদয়ৰ এই ভগ্ন হৃদয়ৰ শেষ সৰ্বদোষ মোৰ কৰি দিয়া ক্ষমা। অ দেৱী, তুমি ধৈৰ্য ধৰা। আকৌ কৈছো দেৱী, কেৱল মই জ্যেষ্ঠ দাদা পিতৃতুল্য শ্ৰীৰামচন্দ্ৰৰ আদেশ মাত্ৰ মই কৰিছো পালন। দেৱী তুমি ধৈৰ্য ধৰা, দেৱী ধৈৰ্য ধৰা। মই আহিলো দেৱী, মই আহিলো। ধৈৰ্য ধৰা দেৱী, ধৈৰ্য ধৰা। কৰিব দেৱী, কোন তুমি? দিয়া তোমাৰ সত্য পৰিচয়। অনাদিনী মই ৰামৰ পত্নী জনক নন্দিনী। জনক নন্দিনী? উঠা দেৱী। কিন্তু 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 কোন আপুনি? দিলেহি কান্তনা মোক সংকট কালত। দিয়ক মোক আপোনাৰ সত্য পৰিচয়। বাল্মীকি বুলি মোক জানে সৰ্বজনে। জ্ঞান অন্বেষণে হ'ল আমাৰ জীৱনৰ প্ৰধান কৰ্তব্য। বাস কৰোঁ আমি এই অৰণ্যৰ মাজে। হে ঋষি শ্ৰেষ্ঠ, সীতা মই জনম দুখিনী। নেদেখিলো মাতৃ কেনেকুৱা, পিতৃ মোৰ ৰাজশীল জনক। সূৰ্যবংশী শিৰোমণি শ্ৰীৰামৰ পত্নী মই। মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণ লংকাপুৰী।
তারা মন্দ ধরে আজি হল পতিহীনা আজি মিছা অপবাদে অযোধ্যাবাসীৰ নিজ স্বামীয়ে মোক দিছে বিসৰ্জন। আই দুখ নকৰিবা আই। বিধিৰ বিধান নহয় খণ্ডন। বলা আই আমাৰ আশ্ৰমে সুদূৰত যে দেখিছা শ্যামক্ষেত্ৰ সেয়াই আমাৰ তপোবন। বলা আই নিজ তনয়াৰে তোমাক কৰিম পালন। আই তোমাৰ চৰণ স্পৰ্শই পবিত্ৰ হওক আমাৰ আশ্ৰম। জীৱনৰ আটাইতকৈ কৰুণ দিনটোত মোৰ মনত লাগিছে আনন্দ। ঋষিশ্ৰেষ্ঠ বাল্মীকিক পালো পিতা স্বৰূপে। পিতা অভাগীৰ সেৱা কৰিবা গ্ৰহণ। সৌভাগ্যৱতী বাব উঠা। বলা দেৱী আমি আশ্ৰমে যাওঁ।